21 আৰু 28 আগষ্টত সকলো জিলাত কৰ্তন কৰা হ'ব ইণ্টাৰনেট সেৱা। ২৬ হাজাৰ চৰকাৰী চাকৰিৰ বাবে মুখ্যমন্ত্ৰীৰ কেইবাটাও বিশেষ ঘোষণা। অহা 21, 28 আগষ্ট আৰু 11 ছেপ্টেম্বৰত প্ৰায় 30 হাজাৰ পদৰ বাবে অনুষ্ঠিত হ'ব লিখিত পৰীক্ষা। প্ৰায় 14 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব লগা নিযুক্তি পৰীক্ষাৰ প্ৰসংগত আজি সকলো জিলা উপায়ুক্ত আৰু অন্যান্য বিষয়ববীয়াৰ সৈতে এক ভিডিঅ' কনফাৰেন্সত মিলিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। 26 হাজাৰ চৰকাৰী চাকৰিৰ বাবে মুখ্যমন্ত্ৰীৰ বিশেষ ঘোষণা। হোৱাটছএপত প্ৰশ্নকাকত লীক নহ'বলৈ দুঘণ্টাৰ বাবে কঠোৰ হ'ব চৰকাৰ। 21 আৰু 28 আগষ্টত পৰীক্ষা হোৱা সকলো জিলাত কৰ্তন কৰা হ'ব ইণ্টাৰনেট সেৱা। মোবাইল ইণ্টাৰনেট ফৰ 2 hours বেচিকেলি ফ্ৰম 10 to 12 এণ্ড 2 to 4 ইন দোজ ডিষ্ট্ৰিক্ট আমি বন্ধ কৰিম। তাৰ কাৰণে ৰাইজৰ যিখিনি অসুবিধা হ'ব ছানডে উইল এপলজাইজ টু দ্য পিপল। কিন্তু ডেট 2 hours কেতিয়াবা মোবাইল টাৱাৰ বেয়া থাকিলেও 2 ঘণ্টা মোবাইল থাকে বেয়া হৈ বাট অফিচৰ পৰা ইণ্টাৰনেটবিলাক খোলা থাকিব। পৰীক্ষাৰ সময়ত সম্পূৰ্ণৰূপে বন্ধ থাকিব ইণ্টাৰনেট। কোনো পৰীক্ষাৰ্থীয়ে নিব নোৱাৰিব মোবাইল ফোন। যে মোবাইল কোনোবা টিচাৰে যদি মোবাইল লৈ হলত সোমাই গৈছে নহ'ব। সকলো টিচাৰে ৰাতিপুৱাই মোবাইলটো চেণ্টাৰ ইনচাৰ্জৰ ৰুমত জমা দিব লাগিব। চেণ্টাৰ ইনচাৰ্জে নিজৰ মোবাইলটোলৈ ঘূৰি নুফুৰে, তেওঁ ৰুমত থাকিব খালি ফৰ ইমাৰ্জেঞ্চি হি উইল ইউজ দ্য মোবাইল। কোনো কেণ্ডিডেটে মোবাইল লৈ সোমাব নোৱাৰিব। হি উইল এনচিয়'ৰ ডেট এছ আই জনৰ লগত কথা পাতিব। দিব্যাংগ মানুহক কিবা এডিশ্যনেল হেল্প লাগিলে দিব্যাংগ কেণ্ডিডেটক এডিশ্যনেল হেল্প কৰিব। প্ৰশ্নকাকত লীক হ'লে জিলা উপায়ুক্ত দায়ী হ'ব। 26 হাজাৰ চাকৰিত খেলি মেলি হ'লে দায়বদ্ধ হ'ব উপায়ুক্তসকল। পৰীক্ষাস্থলী আৰু ইয়াৰ আশে পাশে পৰ্যাপ্ত নিৰাপত্তাৰক্ষী নিয়োগ কৰা হ'ব। পৰীক্ষাৰ পবিত্ৰতা বজাই ৰখাত কোনো ধৰণৰ আপোচ কৰা নহ'ব। পিছত যদি কয় যে নহয় ছাৰ এইটো এছ ডিঅ'ৰ পৰাহে লীক হ'ল, মোৰ পৰা লীক হোৱা নাই, ডেট ইজ নট একচেপ্টেবল। প্ৰাইমেৰী ৰেছপনচিবিলিটি উইথ ডি চি। যদি তেনেকুৱা এছ ডিঅ'ৰ পৰা লীক হোৱা সম্ভাৱনা আছিল আপুনি তেনেকুৱা এছ ডিঅ'ত ষ্ট্ৰং ৰুম বনাবই নালাগিছিলে। So we are not encouraging you to set up a intermediary strong room, but if at all you are preparing a intermediary strong room, then it will be at the sole risk of the deputy commissioner. পৰীক্ষা প্ৰক্ৰিয়াত ব্যাঘাত জন্মাব পৰা যিকোনো অসাধু শক্তিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলক সাজু থাকিব লাগিব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে।